হেল্ল' এভৰি ওৱান জব এডুকেশ্যন চেনেলবিলাক আপোনালোকক স্বাগতম জনাইছোঁ ইতিমধ্যে ডি এম ইৰ ক্ষেত্ৰত কোনো আপডেট নাই আৰু লগতে যিহেতু নন টেকনিকেলৰ প'ষ্টখিনি এতিয়ালৈকে ৰিজাল্ট দিয়া নাই টেকনিকেল প'ষ্টখিনি ৰিজাল্ট আপোনালোকে নিশ্চিত পালে আৰু এই বিষয় লৈ আমি আমাৰ ভিডিঅ'টোত অৱগত কৰাইছোঁ আপোনালোকক চ' আপোনালোকৰ এক্সপেকটেশ্যন কেতিয়া আছে অৰ্থাৎ সম্ভৱতঃ কেতিয়া দিব পাৰে এইখিনি প'ষ্টৰ যিহেতু আপোনালোকে গম পাইছে টেকনিকেল প'ষ্টখিনি কিয় আগতীয়াকৈ দিছে কাৰণ টেকনিকেল প'ষ্টখিনি বহুতখিনি ইয়াতে যিখিনি মেডিকেল কিছুমান চাৰ্টিফিকেট থকাসকলে ইয়াতে এপ্লাই কৰিব পাৰে এক্সপেৰিয়েঞ্চ থকাসকলে এপ্লাই কৰিব পাৰে চ' গতিকে এইখিনি টেকনিকেল প'ষ্ট হয় টেকনিকেল প'ষ্টখিনি যিমান আমি আগতে দেখি আহিছোঁ নাৰ্ছ নাৰ্ছৰ চাকৰিৰ লগতে টেকনিকেল যিমানখিনি মেডিকেল ডিপাৰ্টমেণ্টত মুকলি হয় তেনে ক্ষেত্ৰত এইখিনি আগতীয়াকৈ দিয়ে আৰু লগতে এই প'ষ্টখিনি টেকনিকেল প'ষ্টখিনি আপোনালোকৰ যেতিয়া কম্পিউটাৰ টেষ্ট লগতে সকলোখিনি শেষ হ'ব অৰ্থাৎ আৰু একমাহমানৰ পাছতহে কিন্তু আমাৰ নন টেকনিকেল প'ষ্টৰ ৰিজাল্টখিনি দিব দিয়াৰ সম্ভাৱনা থাকিব পাৰে এইখিনি এটা সম্ভাৱনা কৰা হৈছে কাৰণ বহুতে সুধি আছিলে যে কেতিয়া হ'ব পাৰে কাৰণ বহুতৰে নাইণ্টি প্লাছ ওপৰত আছে মাৰ্ক গতিকে তেওঁলোকে ভাল হ'ব বুলি অলৰেডি ভালকৈ শিকি আছে চ' গতিকে ৰিজাল্টটো সোনকালে পোৱাহেন ভাল আছিলে কিন্তু এই বিষয়ত আমি কোনো ধৰণৰ আপডেট নাই চ' গতিকে আপোনালোকক একমাহ সময় আপোনালোকে ৰখিব লাগিব বুলি ক'ব লাগিব এতিয়া নেক্সট কথাটো হ'ল যিটো একৈছ হাজাৰ চাকৰি ৰিচেণ্টলি মুকলি হৈছে য'ত আপোনালোকে এপ্লাই কৰিব পাৰিব গতিকে মই শ্বৰ্ট ইণ্ট্ৰডাকশ্যন দি দিছোঁ আপোনালোকে চাই লওক কি কি প'ষ্টত গতিকে ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু আপোনালোকক খুব বেছি এক মিনিটমান সময় ল'ম গতিকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰোঁ সকলোখিনি আপডেট আপোনালোকে টাইম পাই থাকিব আৰু শ্বৰ্ট নটিফিকেশ্যন যদি কিবা জনায় হয়তো জনাব পাৰে কিনাতে তেতিয়া আপোনালোকক সকলোখিনি সবিশেষ জনোৱা যাব বোলো তেনেহ'লে কি কি নতুন আপডেট আহি আছে প'ষ্টৰ সকলোখিনি আপোনালোকক জনাই দিওঁ যিহেতু ৰিচেণ্টলি আপোনালোকৰ এছ এছ চি চি জি এলৰ কাৰণে এপ্লাই হৈছে চৈধ্য হেজাৰ পাঁচশ বিয়াশীটা চাকৰি য'ত গ্ৰেজুৱেটসকলে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰিলে সকলোখিনি ডিটেইলছ ইয়াতে দিয়াই থাকে এক্সাম পেটাৰ্ণ আৰু জানেই বহুতেই এইখিনিত যিহেতু কম্পিটিশ্যন কৰি আছে আগৰ পৰা নেক্সট আহিছে আপোনালোকে এছ এছ চি এম টি এছ যিটো মাল্টি টাস্কিং ষ্টাফ লগতে এম টি এছ হাভেল্ডৰ ভেকেঞ্চি ইয়াতে মুকলি হৈ আছে ইয়াতো আপোনালোকে এপ্লাই কৰিবলৈ যথেষ্ট সময় আছে এপ্লাই কৰিব যদি এপ্লাই কৰা নাইন মুকলি হৈ আছে ছিক্স হাণ্ড্ৰেড থাৰ্টিটা ইয়াতে ষাঠি নম্বৰী আপোনালোকৰ প্ৰশ্ন আহে পৰীক্ষাত গতিকে ইয়াতে আপোনালোকৰ ফিজিকেলটো ৰিকুৱাৰ হয় গতিকে আপোনালোকে ইয়াতো এপ্লাই কৰিব পাৰে যিহেতু ইয়াৰ বিষয় লৈ মই ফুল ভিডিঅ' দি থৈ দিছোঁ আমাৰ চেনেলত যিটো ষাঠি মাৰ্ক আপোনালোকে পৰীক্ষাত এটেণ্ড কৰিব লাগিব আৰু ষাঠি মাৰ্কৰ ইয়াতে কুৱেশ্যন আহে তাৰ ভিতৰত কাৰ্ট অফ ৱাই য'ত প্ৰত্যেকবাৰে সলনি হয় গতিকে এই সকলো তিনিটা মই যি ৰিকুইটমেণ্ট ক'লোঁ একদম বেষ্ট আহি আছে এইবাৰ গতিকে এপ্লাই কৰোঁ সোনকালে আৰু ভিডিঅ'টো ইমানেই আছিলে ইমানতে সমাপ্ত কৰিছোঁ আমাৰ চেনেলটোৰ লগতো জড়িত হৈ থাকক